লকডাউনে বহিঃপ্ৰকাশ ঘটাইছে এগৰাকী যুৱতীৰ প্ৰতিভা। যুৱতীগৰাকীৰ নাম বীণা গোস্বামী। উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰী বীণাই লকডাউনৰ সময়ছোৱাত এফালৰ পৰা অংকন কৰি গৈছে বিভিন্নজন গণ্যমান্য ব্যক্তিৰ ছবি। ভূপেন হাজৰিকা, মহাত্মা গান্ধী, সুভাষ চন্দ্ৰ বসু, পাপনকে ধৰি বিভিন্নজনৰ লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন ছবি আঁকি অতিবাহিত কৰিছে সময়। এটি দৰিদ্ৰ পৰিয়ালৰ কন্যা বীণাই অংকন কৰা ছবিসমূহ নিজৰ সৰু কোঠাৰ বেৰত এফালৰ পৰা সজাই গৈছে। কোনো আনুষ্ঠানিক ছবি অংকনৰ শিক্ষা নথকা বীণাই বিগত বৰ্ষৰ কোভিড মহামাৰীৰ ফলত হোৱা লকডাউনৰ পৰা আৰম্ভ কৰিছে চিত্ৰ অংকন। বিগত বৰ্ষৰ পৰা আজিলৈকে বীণাই আঁকি গৈছে বিভিন্ন ধৰণৰ ছবি। আনহাতে কোভিডৰ ফলত কৰ্মসংস্থাপন হেৰুৱা বীণাৰ পিতৃ হীৰা গোস্বামীয়ে বীণাক প্ৰয়োজনীয় সামগ্ৰীসমূহ যোগাৰ কৰি দিব নোৱাৰি আৱেগিক হৈ পৰিছে। দিন হাজিৰাৰ লগতে মাছ ধৰি নিজৰ পৰিয়াল পোহপাল দিয়া বীণাৰ পিতৃ লকডাউনৰ ফলত হৈ পৰিছে কৰ্মহীন। দুখৰ মাজতো বীণাৰ কৰ্মৰাজিৰ কাৰণে পিতৃ আশাবাদী। সকলো দিশতেই পাৰ্গত বীণাই এদিন দূৰ কৰিব পিতৃ মাতৃৰ এই দুখ যন্ত্ৰণা। শিক্ষকসকলে বা শিক্ষয়িত্ৰীসকলে তেওঁলোকে মোক মাতি পেলাই তেওঁ আশা দিছিলে যে আপোনাৰ ছোৱালীজনী খুব ভাল পঢ়াত আপোনালোক চেষ্টা দিব, কিন্তু মোৰ কিছু আৰ্থিক অৱস্থা খুব বেয়া কাৰণে মই কাক ক'বলগীয়া, মই নোৱাৰিছোঁ তাইক মানে সম্পূৰ্ণ সুবিধা দিবলৈ। সম্পূৰ্ণ যদিও তাই দেউতাৰ এটা নাম ৰক্ষা কৰিম বুলি তাই চেষ্টা কৰি আছে, আৰু যিখিনি দিবলগীয়া মই সেইখিনি নোৱাৰোঁ তাইক সুবিধা, আৰু তাই নিজৰ বলতে তাই কৰি আছে। মই